নমস্কাৰ মোৰ সেউজপ্ৰেমী বন্ধু-বান্ধৱীসকল আপোনালোক সকলোকে পুনৰবাৰ নতুন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আশা কৰোঁ আপোনালোক সকলো ভালে আছে এতিয়া ফেব্ৰুৱাৰী মাহ আৰু এই ফেব্ৰুৱাৰী মাহতে বাগিচা প্ৰেমী যিসকল লোক সেই লোকসকলৰ বহুতখিনি ব্যস্ততা বাঢ়ি যায় যেহেতু আহিব লগা যিসমূহ দিন সেইখিনি হৈছে গৰমৰ দিন আৰু এই গৰম দিন কেইটাৰ কাৰণে আমাৰ যিসমূহ ইনডোৰ বা আউটডোৰ পাৰ্মানেণ্ট যিসমূহ প্লাণ্টছ আছে সেই প্লাণ্টছবিলাকক আমি প্ৰস্তুত কৰি তুলিব লাগে গতিকে এইকেইদিন মই কেনেকৈ মোৰ বাগিচাৰ কামসমূহ আগবঢ়াইছোঁ কেনেধৰণৰ কাম কিছুমান কৰি আছোঁ সেই কামখিনিক লৈ আজিৰ এই ভিডিঅ'টো আশা কৰোঁ আপোনালোকে ভিডিঅ'টো ভাল পাব লগতে যদি আপোনালোকেও এনেধৰণৰ কামসমূহ কৰা নাই আপোনালোকেও কৰি ল'ব পাৰিব বুলি মই আশা কৰিছোঁ প্ৰথমতেই গোলাপ ফুল নাইবা জবা ফুল আমাৰ সকলোৰে বাগিচাত থাকেই আৰু এই দুটা হৈছে চিৰস্থায়ী ফুল চিৰস্থায়ী এই ফুল দুবিধত খুব সহজতে কিছুমান বীজাণুৱে আক্ৰমণ কৰা দেখিবলৈ পোৱা যায় প্ৰথম কথাটোৱে হৈছে জবা ফুলত বিশেষকৈ বগা বগা আঠা হৈ যিটো মিলিবাগৰ সমস্যা হয় সেই সমস্যাটো নহ'বৰ কাৰণে বা পুলিসমূহক গছবিলাকক ফুলজোপা ফুলিবৰ কাৰণে বা গছজোপা স্বাস্থ্যৱান হৈ থাকিবৰ কাৰণে আমি কেনেধৰণৰ কিছুমান কাম কৰিলে সেই ফুলগছবিলাক অনাগত দিনৰ কাৰণেও ভাল হৈ থাকিব প্ৰথম কথাটোৱে হৈছে গোলাপ নাইবা জবা ফুলজোপা যদি ছেপ্টেম্বৰ মাহত ৰিপ'ৰ্ট কৰা নাই তেতিয়াহ'লে আমি ফেব্ৰুৱাৰী মাৰ্চ মাহত ৰিপ'ৰ্ট কৰি ল'ব লাগে যিহেতু টাবৰ ভিতৰত এটা সীমিত ঠাইত সীমিত মাটিত সেই ফুলজোপা আমি বাঢ়িবলৈ দিওঁ গতিকে এবছৰমান হৈ যোৱাৰ লগে লগে শিপাখিনি দিনে দিনে তললৈ বাঢ়ি গৈ থাকে ওপৰফালে গছজোপা বঢ়াটো কমি যায় আৰু সেইকাৰণে গছজোপা আমি মাটিৰ পৰা উলিয়াই শিপাবোৰ কাটি নতুন মাটি প্ৰস্তুত কৰি তাত নতুনকৈ সাৰ প্ৰয়োগ কৰি পুনৰ আমি সেই ফুলখিনি ৰোপণ কৰিব লাগে বিশেষকৈ জবা আৰু গোলাপ ফুলত এনেধৰণৰ কামটো যদি আমি নকৰোঁ তেতিয়াহ'লে ফুলৰ আকাৰটো সৰু হোৱাৰ লগতে বিভিন্ন সমস্যাই দেখা দিয়ে মই যিহেতু ছেপ্টেম্বৰ মাহতে মোৰ এই জবা ফুলৰ যিকেইটা টাব আছে মোৰ গোটেই কেইজোপা মই ৰিপ'ৰ্ট কৰি থৈছোঁ সেইকাৰণে মই এতিয়া ৰিপ'ৰ্ট নকৰোঁ কিন্তু মাটিখিনি মই খুব ভালদৰে খুচৰি ইয়াত মই এটা বিশেষ সাৰ প্ৰয়োগ কৰিম এই সময়খিনিত আমি আমাৰ সকলো প্লাণ্টছতে আচলতে সাৰ প্ৰয়োগ কৰিব লাগে আৰু মাটিবিলাক এনেকৈ খুচৰি থাকিলে কি হয় শিপাখিনিয়ে খুব সহজতে বায়ু বতাহ চলাচল কৰাত সহায় হয় আৰু শিপাবিলাকে আৰাম পায় ইয়াত কেঁচু সাৰো দিব পাৰি গোবৰ সাৰো দিব পাৰি কিন্তু মই দিম এটা বিশেষ সাৰ যিটো সাৰ নেকি এই দুয়োবিধ ফুলৰ কাৰণে খুব ভাল ছাই খৰিৰ পৰা খৰি জ্বলাই ছাই ওলাই আৰু সেই ছাইটো যদি আমি এই ফুলবিলাকৰ গুৰিত এনেকৈ এমাহ ডেৰ মাহৰ অন্তৰে অন্তৰে দি থাকোঁ এতিয়াৰে পৰা তেতিয়াহ'লে এই ফুলবিলাকে গৰমৰ দিনত কেতিয়াও মৰি যোৱাৰ যিটো সম্ভাৱনা বা পোক পৰুৱা লাগি ফুলজোপা শুকাই যোৱাৰ যিটো সমস্যা সেই সমস্যাবিলাক কেতিয়াও নহয় গোলাপ ফুলতো আমি সহজতে এই কামটো কৰিব পাৰোঁ মোৰ এই গোলাপজোপা খুব ধুনীয়াকৈ ফুলি আছিলে আজি কিছুদিন আগলৈকে মই আপোনালোকক ভিডিঅ'টো দেখুৱাইছোঁ পূৰ্বৰ ভিডিঅ'ত কিন্তু কিয় নাজানো অকণমান পাতবিলাক বগা বগা পৰি গৈছে কিবা হয়তো বীজাণুৱে আক্ৰমণ কৰিছে সেইকাৰণে মই ইয়াৰ মাটিখিনিতো মই এই ছাইটো প্ৰয়োগ কৰি চাইছোঁ যদিহে ভাল হয় তেতিয়াহ'লেতো খুব ভাল লাগিব যদি ভাল নহয় তেতিয়াহ'লে মই যিটো ডাল আছে সেইটো কাটি নতুনকৈ আকৌ ৰিপ'ৰ্ট কৰিম বুলি ভাবিছোঁ ছাইত প্ৰচুৰ পৰিমাণে কেলছিয়াম আৰু পটেছিয়াম থাকে পটেছিয়ামে ফুল ফুলাত সহায় কৰে কেলছিয়ামে পাতৰ যিটো প্ৰকৃত উজ্জ্বলতা সেই উজ্জ্বলতাটো ধৰি ৰাখে এতিয়া মোৰ এই গোলাপজোপাৰ পাতখিনি দেখিছে আপোনালোকে কেনেকুৱা শুকান নিচিনা হৈ পৰিছে আৰু সেইকাৰণে মই ছাই প্ৰয়োগ কৰিছোঁ আৰু ফলাফলটো কি হয় আপোনালোককো পৰৱৰ্তী সময়ত মই নিশ্চয় দেখুৱাম ঠিক তেনেকৈ মই প্ৰতিটো গোলাপ নাইবা জবা ফুলৰ টাবৰে মাটিখিনি সম্পূৰ্ণকৈ এনেকৈ খুচৰি এমুঠি বা দুমুঠি শুকান ছাই প্ৰয়োগ কৰিছোঁ তাৰমানে টাবৰ আকাৰটো চাই মাটিখিনি চাই ছাইৰ পৰিমাণটো দিব লাগে আৰু এনেকৈ শুকানভাৱে দিয়াৰ উপৰিও আমি যদি জুলীয়া সাৰ বনাই পেলাই দিব বিচাৰোঁ তেতিয়াহ'লেও খুব সহজতে দিব পাৰি জুলীয়া সাৰবিধো এমাহ ডেৰ মাহৰ অন্তৰে অন্তৰে ফুলৰ গুৰিবিলাকত দি থাকিলেও হয়
যিহেতু কেলছিয়াম পটেছিয়াম থকাৰ উপৰিও ছাইত প্ৰচুৰ পৰিমাণে অন্য কিছুমান পোষক তত্ত্বও পোৱা যায়, যেনে ধৰক মেগনেছিয়াম, ছালফাৰ, ফছফৰাছ, জিংক, আইৰণ এইবিলাকো প্ৰচুৰ পৰিমাণে থাকে, যাৰ কাৰণে নেকি আমাৰ ফুলবিলাকৰ স্বাস্থ্য খুব সুন্দৰ কৰি ৰখাৰ লগতে ফুলৰ আকাৰ ভাল কৰি ৰাখে, পোক পৰুৱা বীজাণুৰ পৰা বচাই ৰাখে। গতিকে আপোনালোকেও এনেধৰণেৰে এবাৰ কৰি চাব পাৰিব। লিকুইড যিটো জুলীয়া সাৰ বনাবৰ কাৰণে মই লৈছোঁ একাপ ছাই, আৰু সেই একাপ ছাই এগিলাচ পানীত মিহলাই সম্পূৰ্ণকৈ মিহলাই গুলি ল'ব লাগে। গুলি লৈ পেলাই সেই এগিলাচ গুলি লোৱা ছাই পানী 5 লিটাৰ পানীৰ লগত মিহলাই প্ৰতিজোপা ফুলা ফুলৰ গুৰিত যদি আমি প্ৰয়োগ কৰোঁ, তেতিয়াহ'লে ফলাফলটো কিমান সুন্দৰ হয় আপোনালোকে নিজে যদি কৰি চাই নিশ্চয়কৈ গম পাব। গতিকে যিসকলে কৰি পোৱা নাই আপোনালোকে কৰি চাব বুলি আশা কৰিলোঁ। আশা কৰোঁ আজিৰ এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোক অকণমান হ'লেও উপকৃত হৈছে। আজিলৈ আহিছোঁ। সকলোৱে ভালে থাকক, কুশলে থাকক, নিজৰ বাগিচাৰ কামসমূহ ধুনীয়াকৈ কৰি থাকক। ধন্যবাদ।